শুনিছোঁ নতুন বয়ফ্ৰেণ্ড বনালা, বনোৱা প্ৰেম বন্ধুত্ব এইবোৰ লাগে জীৱনত, এইবোৰৰ পৰা বহুত কিবা শিকিব পাৰি। লাগে, বেছি দিন হোৱা নাই, দুদিন হৈছে প্ৰপ'জ কৰিবলৈ। ভাল ল'ৰা জানা, ইমান ধুনীয়াকৈ কথা কয়। চাবা, ইমানো বিজি নাথাকিবা, নহ'লে পিছত সুখতকৈ বেছি দুখতে থাকিব লাগিব। প্ৰেম বোলা বস্তুটো এনেকুৱা। মানে মই কি সুখত থকাটো নিবিচাৰা তুমি? এইবোৰ যে ক'লা, বিজিৰ লগত দুখৰ কি সম্পৰ্ক? নহয়, মানে দেখিবলৈ পাওঁ যে বহুত ৰিলেশ্যনশ্বিপ প্ৰথমতে বহুত বেছি, তাৰপিছত লাহে লাহে কমিবলৈ ধৰে, শেষত ব্ৰেকআপ হয়, সেইকাৰণে কৈছোঁ। হ'ব হ'ব, ইমান ক'ব নালাগে। মই জানো সি মোক সঁচা ভাল পায়, এনেকুৱা নকৰে। সকলোৰে থিংকিংবিলাক একে নহয়। মই যি দেখিছোঁ সেইটো কৈছোঁ, বাকী তোমাৰ কথা। আৰু তুমি কেনেকৈ গম পালা সি যে তোমাক সঁচা ভাল পায়? সঁচা ভাল পালে একো কৰি দেখাব নালাগে, কথা এষাৰ আছে নহয়, মানুহৰ ব্যৱহাৰে পৰিচয়। বেষ্ট অফ লাক ফৰ ইউৰ নিউ জাৰ্ণি অফ লাইফ।